Good morning. Today we will discuss the same problem in case of simple random sampling with replacement. Aji ami with replacement or karne ami jekhini koribo lage hekhini korim mane samples khini draw korim tar pisot ami etu verify korim so expectation of sample mean is equal to population mean aro tar standard error to uliam. So it is with replacement or karne amar process to ki hobo. So first you write in simple random sampling with replacement. Jeti ami simple random sampling with replacement pao, jeti ami number of samples to kiman hobo. Number of samples will be n to the power small n. Jitu population size takibo, tar power small n hobo, tamane sample size hobo. So n is 3, small n is 2, therefore 9. Agar jitu amar without replacement asle, tar ami ki paisilo number of samples ncn, yet combination ahe. Aru yat ahibo ki power. नेक्स्ट स्टेप आम किब लगे इतना जनेके करिसिले सोआ सैम्पल्स सैम्पल मीन और प्रोबेबिलिटी कैलकुलेट कर लगे के सीरियल नम्बर तो बार लिखी ला सैम्पल्स तार पिछत सैम्पल मीन अर्थात एक्स आई बार और प्रोबेबिलिटी सीरियल नम्बर इतना कौरपा कले जा जीतु इतना नम्बर अफ सैम्पल्स नाइन से गति के सैम्पल्स कि पा नाइन पा सरी नटा लिखिल सैम्पल्स कि हम आम इत विदाउट रिप्लेसमेंट जीतु आसे फोर एबार पिछर बार आको आम स्लिप तो मैं फोर सिक्स एट बोली तीन स्लिप लिखी ललो लिखिल फोर तो फार्ष्ट आपोज तक मैं कि पार फोर तो आगे रिप्लेस कर दी पार जैसे रिप्लेस कर दूँ फोर तो आको अहार चांस आए तमें फोर तो एबार अहार पिछत आको सी पे आम जी फोर पीछे सिक्स लिखी इतना फोर फोर तो लिख पारिम तैनक फोर सिक्स फोर एट सब लिख पारिम आमार सैम्पल्स खिनि केनेके होबो सोआ फोर लगत फोर आहिबो फोर लगत सिक्स फोर लगत एट ठीक तेनेके पिछर बार आको सिक्स आहिबो आमार प्रथम जितु स्लिप लम हेबार आमी सिक्स लम सिक्सर लगत फोर आहिबो पारे सिक्सर लगत आको मै रिप्लेस करिलु गतिके सिक्स आको आहिबो पारे सिक्सर लगत एट एकिटा होल फोर आरु सिक्सर कारणे तार पिछत आहिबो एट एटर लगत एबार फोर आहिबो पारे एटर लगत एबार सिक्स आहिबो एटर लगत एट माने एकटा जे मैं लिखिलो सैम्पल्स बुली एकटा होइसे पॉसिबल आउटकम्स आमा की करिबो दिसे दुटा सैम्पल ड्र करिबो दिसे बा दुटा साइज सैम्पल साइज या टू बुली कोन आसले जानो टू सैम्पल साइज टू माने कि आमी दुटा नम्बर उठाबो लागे एबार एटा उठालो तार पिसर बा आरो एटा आइलो इतात किसुमानर क्वेश्चन हबो पारे इया जेतु मै फोर सिक्स लिखिसु सिक्स फोर सेम देखुन किसुमान हेतु क्वेश्चन करिबो पारा किन्तु इयात आमी दुइटाके किय लिखिबो लागिबो एटु होइसे कि जेति आमी फोर सिक्स लिखिलो तार मिनिंग टु कि प्रथम जी स्लिप तक आम फोर तो आए जो विदाउट रिप्लेसमेंट है स्लिप तो आम कन्टेनर आको भरा पे साफल कर पे आको ड्र नक जो विदाउट रिप्लेसमेंट है कि विथ रिप्लेसमेंट हमें कि हम मैं सपोज फोर तो आए तो सपोज फोर तक मैं आको किको कन्टेनर भरा दूम भरा दिले आको तरह फोर तो आगे ठीक तैनक आको फोर तो आको मैं पिछर काम तो करते फोर तो सलनी एबार कि पे सिक्स आगे तैनक इतना पसिबल जीखी सैम्पल्स इार डाटाखे मानने आम কথাটো এনেকুৱা যে ফোর ফোর অহার পিছত আকৌ এইট সিক্স যে আহিব সেইটো নহয় আমি ইয়াত কি কি কন্ডিশন এইকেইটা পাওঁ মানে যেতিয়া আমাক কয় যে ফোর সিক্স এইটৰ পৰা দুটা স্যাম্পল ড্র কৰা বা দুটা স্যাম্পল সাইজৰ এটা ফিগাৰ ড্র কৰা তেতিয়া আমাৰ এইখিনি হৈছে পসিবিলিটি ঠিক আছে এটা ইয়াৰ স্যাম্পল মিন কি হ'ব ফোর ফোর ডিভাইডেড বাই টু ফোর ফাইভ সিক্স সেভেন এইট এইকেইটা হৈছে তাৰ স্যাম্পল মিন আৰু ইয়াত প্ৰবেবিলিটি কিমান হ'ব ইয়াত যেনেকে নাম্বাৰ অফ স্যাম্পলছ থ্ৰী থাকোঁতে ওৱান বাই থ্ৰী হৈছিলে ইয়াত নাম্বাৰ অফ স্যাম্পলছ নাইন আছে গতিকে প্ৰবেবিলিটি মাষ্ট বি ওৱান বাই নাইন ফৰ ইচ অফ দ্য স্যাম্পলছ প্ৰত্যেকৰ কাৰণে আমাৰ ওৱান বাই নাইনেই হ'ব প্ৰবেবিলিটি হ'ল এইটো হৈছে কি ড্ৰয়িং অফ দ্য স্যাম্পলছ এইটো আমি স্যাম্পলখিনি ড্ৰ কৰোঁতে নেক্সট ষ্টেপত আমি কি কৰিব লাগিব মিউ ভেলুটো অলৰেডি আমি পায়ে থৈছোঁ গতিকে আকৌ মিউ উলিয়াব নালাগে এতিয়া আমি কি কৰিম এক্সপেক্টেশ্যন অফ স্মল এক্স বাৰ কৰিম চোৱা এক্সপেক্টেশ্যন অফ স্মল এক্স বাৰৰ মিনিংটো কি হ'ব আমি কি বুলি কৰিব লাগিব ফৰ্মুলাটো বাৰু আমি জানোৱেই কিন্তু সেই ফৰ্মুলাটো এতিয়া যদি মই প্ৰেক্টিকেলি পাতিবলৈ হয় ইয়াত চেম্পল মিন হৈছে ফ'ৰ ইনটু ওৱান বাই নাইন প্লাছ ফাইভ ইনটু ওৱান বাই নাইনকে আপ টু এইট ইনটু ওৱান বাই নাইন এইখিনিলৈকে লিখিব লাগিব ইয়াত প্ৰত্যেকৰে প্ৰবেবিলিটি মাল্টিপ্লাই কৰি কৰি গোটেইখিনি এড কৰি কৰি দিব লাগিব
তার পিছত ক্যালকুলেশনের পিছত ইয়াত তোমালোকে পাবা কেমন পাবা 4, 5, 6 36 সরি নট 36 কেন 36 হব বারো 54 এতিয়া 54 যদি মই সামটো পাওঁ তাৰপিছত কেলকুলেশ্যন কৰিলে এইটো কিমান হ'ল 6 গতিকে আমাৰ যিটো ভেৰিফাই কৰিব দিছে তাৰ এটা পাৰ্ট হৈ গ'ল চিম্পল এণ্ড নাউন চেম্পলিং উইথ ৰিপ্লেচমেণ্টৰ ক্ষেত্ৰত এতিয়া 4 স্মল x² ইজ ইকুৱেল টু 1 পাৰ্ট ভেৰিফাইড হৈ গ'ল নেক্সট ষ্টেপত আমাক কি লাগে ষ্টেণ্ডাৰ্ড এৰৰ স্ট্যান্ডার্ডের অফ দ্য এস্টিমেট অফ পপুলেশন বিট বাট ইন কেস অফ সিম্পল রেন্ডম স্যাম্পলিং উইথ রিপ্লেসমেন্ট ইয়াত উই নো সিম্পল রেন্ডম স্যাম্পলিং উইথ ইয়াত উইদাউট রিপ্লেসমেন্টর কারণে ফর্মুলা এটো যেটা উইথ রিপ্লেসমেন্ট হব সরি স্ট্যান্ডার্ড এরর অফ দ্য এস্টিমেট অফ পপুলেশন মিন ইয়াত এস ই উইথ রিপ্লেসমেন্ট আহিব ফর্মুলা ইজ সিগমা বাই রুট এন এটা আমার সিগমা কি ফর্মুলা জানাই তোমালকে প্রায়ভাগে সিগমা হয়েছে 1/ সরি দেই 1/ এন হে লিখব লাগছিল এন মাইনাস 1 টু আহি গেল তো কাটিয়ে দিছো সিগমা ইজ ইকুয়াল টু হোল স্কোয়ার এইটো হৈছে ছিগমাৰ ফৰ্মুলা তো ইয়াত কি পুট কৰিম 1/ এন এনৰ ভেলু ইয়াত কিমান আছে 3 এক্স আই মাইনাছ মিউ এক্স আই মানে হ'ব কি 4, 4, 6, 9 ফ'ৰৰ পৰা মিন মাইনাছ প্লাছ ছিক্সৰ পৰা মিন মাইনাছ প্লাছ 8ৰ পৰা মিন মাইনাছ কেলকুলেশ্যন কৰিলোঁ কেলকুলেশ্যন কৰি পেলাই মই চাই লওঁ তাৰপিছত কৰি আছোঁ এতিয়া কেলকুলেশ্যন কৰিলে ইয়াৰ ৰিজাল্ট আহিব 8/3 বাইদেউ তোমালোকে চিম্প্লিফাইও কৰি ল'ব পাৰা 8/2/3 এইটো হৈ গ'ল আমাৰ কিহৰ ভেলু ছিগমাৰ ভেলু আৰু আমাৰ এষ্টিমেটটো হৈছে ছিগমা বাই ৰুট এন দেয়াৰফৰ এছ ই ডব্লিউ আৰ ইজ ইকুৱেল টু ছিগমা ছিগমা মানে হৈছে 2/3 আৰু ৰুট 3 এইটো কেলকুলেশ্যন কৰি চাবা কিমান হয় চ' এইটোৱেই হৈছে চিম্পল ৰেণ্ডম চেম্পলিং ছেইম প্ৰব্লেম আছিলে খালি কুৱেশ্যনটোত দুটা পাৰ্ট হ'ল এটা হৈছে উইথ ৰিপ্লেচমেণ্ট আৰু সেইদিনাখন কৰিলোঁ আমি উইদাউট ৰিপ্লেচমেণ্ট বৰ বিশেষ একো প্ৰব্লেম থাকিব নালাগে যদি কিবা ডাউট থাকে আকৌ সুধিবা গুড বাই